নমস্কাৰ বন্ধু বান্ধৱীসকল, জিম্পী জোনমনিয়ে ভিডিঅ' কেনেকৈ ৰেকৰ্ড কৰে আৰু জিম্পী জোনমনিয়ে যেনেকৈ আপোনালোকে কেমেৰা শ্বুটিং কেনেকৈ কৰে দেখাই আছোঁ দেই। তুমি ৰেকৰ্ডিং কৰিবা জিম্পী জোনমনি কেমেৰা কেনেকৈ সিহঁতি কেমেৰা কেনেকৈ ৰেকৰ্ডিং কৰে, কোনে কোনে কেমেৰা ধৰে, এডিটিং কেনেকৈ কৰে সব আজি দেখাম। ধাচু ব্ল ধাচু ভিডিঅ'ত ধাচু ভিডিঅ' কৰিব আজি জিম্পী। অঁ আজি আজি ময়ো থোৰা বহুত অকণমান লাক আত্মাম মানে আৰু অভিনয় অভিনয় জগতলৈ নামিম সিহঁতৰ লগত হাস্য মধুৰ ৰসত। কি কি আৰু এয়া মোৰ মা, এয়া মা, এয়া মা, ঠিক আছে। আৰু এইফালে আছে আমাৰ অটো ড্ৰাইভৰ, সোমাই যাওক সোমাই যাওক সোমাই যাওক। অঁ অটো পাণ্ডৱীসকল, এহেঁতি কোনো ধৰণৰ স্ক্ৰিপ্ট স্ক্ৰিপ্ট নিলিখে, জাষ্ট একদম যি মনত আহে তাকে গাই দিয়া আৰু সেইখনেই হৈ যায় অভিনয়। কিবা কিবি ভাবিছিলে নে নাই? এনেই প্ৰথমতে কি কৰিম বুলি আহিছিলে মই নহা আগত? অঁ খালি দৰাটো নাছিলে, এতিয়া দৰা আবিৰ্ভাৱ হৈ গ'ল, দৰা পাই গ'ল। এইফালে সিহঁতৰ আজি কেমেৰামেন আজি মানে আমাৰ বেটা, কি নাম বেটা, ভাৰ্গৱ নেওগ আহিছে আৰু মই ওলাইছোঁ আৰু চাব ধাচু ভিডিঅ'। এই এই বেলেগ মোচন তাই, বেলেগ মোচন। আৰু এইফালে এই এই মই ধাচু মানে কি আৰু 450 টকা লওঁ, এইবোৰ কুৰি চিষ্টেম নাই নহয় আজিকালি। চলি আছে শ্বুটিং, মোৰ চশমা পেণ্টটো ফুটা, চশমা ক'ত পালেগে, চশমা ক'ত পালেগে, এইফালে শ্বুটিং চলি আছে, আপোনালোকে দেখিলে আনকাট ভিডিঅ' পাব কেনেকে এহেঁতিনো কেনেকে ৰেকৰ্ডিং কৰে কেনেকে কি কৰে। আৰু আজি এই পটহা হৈছিলে মোৰ বোৱাৰী, এই পটহা জোনমণি গগৈ, আৰু এই পটহা আছিলে বুঢ়ী। চাদৰখন দেখিছে নাই, নুনি চাদৰ পিন্ধিছে, আৰু ব্লাউজ পইচা পাইছে লগত আইফোন। আৰু ককাইদেউ এজন আহিলে বহুত দূৰৰ পৰা, এখেনৰ অটো অটো এজন, নমস্কাৰ। আৰু আৰু আপোনালোকে ভিডিঅ'ত যিজনী পলাই নিছে, পলাই যোৱা দাপোনখন এইখনেই হ'ব খালি, নিজৰ দাপোন দেই, নিজৰ দাপোন, নিজৰ দাপোন। চিনাকিটো দি দিয়ক, চিনাকিটো মানে মোৰ ঘৰ যোৰহাটত আৰু, আৰু আমি ইয়ালৈ আহিলোঁ নেজানো, জাষ্ট এনেই সিহঁতৰ লগত আজি অলপ উক মুকনি দি দিলো, এণ্টাৰটেইনমেণ্ট দি দিলো, ভাল লাগিলে। সিহঁতৰ কিবা চেনেল এটা আছে, কি যাম, কেটেলামেন, কেটলা পঢ়ো, কেটেলামেন, কেটলামেন চেনেলটো আছে, চাব। ডেছক্ৰিপশ্যনত আপোনালোকে লিংকটো দিম, চাব। এখেতলোকে ধুনীয়া কিবা ব্লগিং শ্লগিং কৰে। আমাৰ জিম্পী হ'লে আহিলোঁ আজি, খানা চানা একদম বঢ়িয়া, হাঁহ চৰাই মাংস মাৰিছে, ব্ৰইলাৰ চৰাই আৰু চন্দা মাছৰ মাছ আছে, চন্দা মাছৰ মাছ, চন্দা মাছ আছে। আৰু ইহঁতসকলে একে বাকী আন কাত দেখাই দিলো কেনেকুৱা, আপোনালোকে জোনমণি জিম্পীৰ ভিডিঅ' চাই যাব আৰু এহেঁতি কিবা এটা বিকি সেইটো লৈ ল'ব দেই, ঠিক আছে, ধন্যবাদ, টাটা বাই বাই।